মৰাণ কেঁকুৰিত ভয়ানক পথ দুৰ্ঘটনাত তিনিজন গুৰুতৰভাৱে আহত। ডিব্ৰুগড় জিলা মৰাণ বামুণবাৰী আৰক্ষী চকীৰ অন্তৰ্গত মৰাণ নাহৰকটীয়া পথত থকা কেঁকুৰিত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হয়। এখন আইটেন বাহনে এখন বাইক খুন্দা মৰাত সংঘটিত হয় এই দুৰ্ঘটনা। বাইকখনত আছিল তিনিজনকৈ ব্যক্তি। দুৰ্ঘটনাৰ পাছতে তিনিজন বাইক আৰোহীক মৰাণ ৰাজ্যিক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে। গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত তিনিজন তিলৈজান বৰলাইনৰ ক্ৰমে 30 বছৰীয়া সঞ্জীৱ গোৱালা, 30 বছৰীয়া কিষাণ তাছা আৰু 20 বছৰীয়া শংকৰ তাছা বুলি জানিব পৰা গৈছে। ইতিমধ্যে বাইক আৰু গাড়ী দুইখনকে জব্দ কৰিছে বুলি জানিবলৈ দিয়ে আৰক্ষীয়ে। ঘৰলৈ যাই পিনে পিছফালে মাৰিলে আকৌ কি মাৰিলে এই গাড়ীটো কি কৰিম গাড়ী অঁ গাড়ীটোৱে মাৰিলে আকৌ মই গমবই পোৱা নাই। মই পিছফালে মৰিছিলোঁ। মই আমি গৈছিলোঁ ক'ত গৈ আছে ঘৰ গৈছিলোঁ আকৌ ক'ত গৈছিলে তোমালোকে? কাকৰি গৈছিলো। কাকৰি কাকৰি ঘৰ আহিছিলো। পিছফালে গাড়ীটো মাৰিলে আকৌ কি গাড়ী দেখিছিলে? গাড়ীটো মই চিনি নাপালো আকৌ আছে ভানে হৈছে। আচ্ছা, তোমাৰ লগত আৰু কজন আছিলে? আমি আৰু দুটা আছিলোঁ। অঁ, তাহাঁতৰ নাম কি? তাৰ নাম পৰদম হৈ পৰদম ওৰাং। আৰু একজন? এজনৰ নাম কিষাণ হালৱা। ঘৰ ক'ত আছে তাহাঁতৰ? তিলৈজান। তিলৈজানে বৰলাইন? তিলৈজান বৰলাইন, মানে তিনিজনে তিলৈজান বৰলাইনৰ হয়। আচ্ছা, কিষাণ কছাৰ এইটো হয় কছাৰ।